নমস্কাৰ টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাইছো স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম মিট পাঁচ মাহ সম্পূৰ্ণ কৰিলে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে এই পাঁচ মাহত কোন মন্ত্ৰীয়ে কি কাম কৰিলে কেনেধৰণৰ কাম কৰিলে বিভাগটো কেনেধৰণৰ আগবঢ়াই নিলে তাৰ আজি খতিয়ান ল'ব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত জনাই আছো এই খবৰ টাইম মিটৰ দৰ্শকসকলক আজি মুখ্যমন্ত্ৰী কামৰ হিচাপ দিব লাগিব প্ৰতিজন মন্ত্ৰীয়ে কোন মন্ত্ৰীয়ে কিমান কাম কৰিছে কাৰ বিভাগত কি চলিছে মন্ত্ৰীসকলৰ পাঁচ মাহৰ কামৰ হিচাপ আদায় কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কইনাধাৰাৰ অতিথিশালাত আজি নিশালৈকে চলিব এই বৈঠক উপস্থিত থাকিব বিভাগীয় মন্ত্ৰী আৰু মিত্ৰজোঁটৰ বিধায়কসকল প্ৰতিটো বিভাগৰ কাম কাজৰ পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু বিজেপিৰ বিধায়িনী দলৰ বৈঠক হোৱাৰো সম্ভাৱনা আছে আৰু আজি মুখ্যমন্ত্ৰীৰ কামৰ হিচাপ দিব লাগিব প্ৰতিজন মন্ত্ৰীয়ে হিমন্ত জনাইছো এই খবৰ টাইম মিটৰ দৰ্শকসকলক পাঁচ মাহ অতিক্ৰম কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে আৰু এই পাঁচ মাহৰ পিছত কইনাধাৰাত অনুষ্ঠিত হ'ব আজি এখন গুৰুত্বপূৰ্ণ বৈঠক য'ত নেকি মুখ্যমন্ত্ৰীক ৰিপৰ্ট কাৰ্ড দিব লাগিব প্ৰতিটো বিভাগৰ মন্ত্ৰীয়ে কোন মন্ত্ৰীয়ে কি কৰিছে কেনেধৰণে বিভাগটোক আগবঢ়াই নিছে তাৰ সকলো খতিয়ান দাঙি ধৰিব লাগিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত আৰু এই মুহূৰ্তত মই সংযোগ স্থাপন কৰিব বিচাৰিছোঁ আমাৰ সাংবাদিক অভিজিৎ আচাৰ্যৰ সৈতে হয় অভিজিৎ আপোনাৰ ওচৰত কি আছে সবিশেষ হয় ছাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰায় পাঁচ মাহ সম্পূৰ্ণ হৈছে কাৰ্যভাৰ গ্ৰহণ কৰা গতিকে আজি এটা গুৰুত্বপূৰ্ণ বৈঠকত পৰ্যালোচনা বৈঠকত মিলিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আৰু বিশেষকৈ মন্ত্ৰীসকলে আজি অগ্নি পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব পাঁচ মাহত তেওঁলোকে কি কি কাম কৰিলে কেবিনেট কেইবাটাও বৈঠক অনুষ্ঠিত হ'ল কেবিনেট বৈঠক অনুষ্ঠিত কৰা যিসমূহ আচলতে অনুমোদন আছিলে সেইসমূহ অনুমোদন আচলতে কাৰ্যকৰী হৈছে না নাই বা মন্ত্ৰীসকলৰ বিভাগীয় যিসমূহ আঁচনি সেইসমূহ আঁচনি ৰূপায়ণ হৈছে না নাই জিলা উপায়ুক্তৰ জৰিয়তে বিভাগীয় মন্ত্ৰীসকলে কাম কাজ কৰিব পাৰিছে না নাই বা সাংসদসকলে কেন্দ্ৰীয় চৰকাৰৰ যিসমূহ আঁচনি সেইসমূহ আঁচনি তেওঁলোকে ইমপ্লিমেণ্টেশ্যন কৰিব পাৰিছে নাই গতিকে সেইসমূহ বিষয়ক লৈ মুখ্যমন্ত্ৰীয়ে আজি এক পৰ্যালোচনা বৈঠক অনুষ্ঠিত কৰিছে মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক সাংসদকে আদি কৰি ৰাজ্য চৰকাৰৰ প্ৰতিগৰাকী মন্ত্ৰী উপস্থিত আছে ৰাজ্য চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ আমোলা বিষয়াসকল এই বৈঠকত উপস্থিত থাকিব লয়েন অৰ্ডাৰৰ দিশটো মুখ্যমন্ত্ৰীয়ে চালি জাৰি চাব আৰু ইয়াৰ উপৰিও ৰাজ্য চৰকাৰৰ যি কেইবাটাও অভিলাষী যিসমূহ আঁচনি স্বয়ম আঁচনিকে আদি কৰি অৰুণোদয় আঁচনিকে আদি কৰি যিসমূহ আঁচনি এইসমূহ আঁচনিৰ আচলতে সাধাৰণ হিতাধিকাৰীসকলে লাভ কৰিছে না নাই সেইসকলৰ খতিয়ান ল'ব আমোলাসকলৰ পৰা আৰু ইয়াৰ লগতে কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিলে গতিকে কেবিনেটত সিদ্ধান্ত লোৱা যিসমূহ অনুমোদন সেইসমূহ অনুমোদন আচলতে অনুমোদন কৰা হৈছে না নাই বা অনুমোদন কৰাসমূহ কাৰ্যকৰী কৰা হৈছে না নাই এইসমূহ বিষয় মুখ্যমন্ত্ৰীয়ে চালি জাৰি চাব আৰু প্ৰতিটো বিভাগীয় বিষয়া উপস্থিত থাকিব লগতে মন্ত্ৰী উপস্থিত থাকিব পইণ্ট টু পইণ্ট দেখা হ'ব যে আচলতে কামসমূহ হৈছে না নাই গতিকে ই এটা ভাল লক্ষণ আৰু প্ৰথমবাৰৰ বাবে এনেধৰণে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু তেওঁ নিজে উপস্থিত আছে পুৱা 9:30 বজাৰ পৰা এই গুৰুত্বপূৰ্ণ বৈঠকটো অনুষ্ঠিত হৈছে পৰ্যালোচনা বৈঠক গতিকে মন্ত্ৰীসকল আজি অগ্নি পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব বিধায়কসকলে কেনেধৰণে ৰাইজৰ লগত কথা পাতিছে ৰাইজক হিতাধিকাৰীসকলৰ সৈতে বিধায়কে সু সম্পৰ্ক বজাই ৰাখিছে না নাই এই দিশটো মুখ্যমন্ত্ৰীয়ে নিজে স্পষ্টকৈ মুখ্যমন্ত্ৰীয়ে চাব গতিকে গোটেইকেইটা বিষয় আছে বান গৰাখনীয়া সমস্যাটো আছে জে জে এমৰ যিসমূহ প্ৰজেক্ট এই জে জে এমৰ প্ৰজেক্টসমূহ যিহেতু মন্ত্ৰী ৰঞ্জিত দাসৰ হাতত আছে গতিকে মন্ত্ৰী ৰঞ্জিত দাসে সেইসমূহ ভালকৈ কাম কাজ কৰিছে না নাই আৰু আনহাতে জলসিঞ্চনকে আদি কৰি কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰ আছে সেইসমূহ দপ্তৰ কাম কাজ হৈছে না নাই আৰু গৃহ বিভাগৰ কেইবাটাও গৃহ বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকিব গতিকে প্ৰতিটো দিশ মুখ্যমন্ত্ৰীয়ে আজি চালি জাৰি চাব নিশা 9 বজালৈকে এই গুৰুত্বপূৰ্ণ বৈঠকটো অনুষ্ঠিত হ'ব নিশাৰ ভাগতে মুখ্যমন্ত্ৰী সকলো সৈতে নৈশ আহাৰ গ্ৰহণ কৰিব আৰু ইয়াৰ লগতে দেখা গৈছে যে প্ৰতিটো বিভাগৰ মন্ত্ৰীসকলে নিজ নিজ আমোলাসকলক লগত লৈ কইনাধাৰত উপস্থিত হৈছেহি বৈঠকটো বৰ্তমান আৰম্ভ হৈছে আমি কিছু সময় অপেক্ষা কৰিব লাগিব যিহেতু আমাক বৰ্তমান প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই গতিকে বিভাগীয় মন্ত্ৰীসকলৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে অগ্নি পৰীক্ষা মুখ্যমন্ত্ৰীৰ আগত দিয়াৰ বাবে তেওঁলোকে আহি উপস্থিত হৈছে গতিকে প্ৰতিটো বিভাগৰ বিষয়া আমোলা আৰু মন্ত্ৰী
তিনিজন লোকক লৈ মুখ্যমন্ত্রী আজি সেই বৈঠকটো অনুষ্ঠিত কৰিবলৈ গৈ আছে, যত নেকি ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ জ্বলন্ত সমস্যাসমূহৰ ওপৰত আলোচনা কৰিব লাগিব, আলোচনা মুখ্যমন্ত্রী নিজে কৰিব। গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব, ৰাজ্য চৰকাৰৰ ফালৰ পৰা আমি মন্ত্ৰীসকলৰ ফালৰ পৰা আমি স্পষ্টীকৰণ ল'ম। কিন্তু এই মুহূৰ্তত যিহেতু কোনো ধৰণৰ কন্যাদাৰ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই সংবাদ মাধ্যমক, গতিকে আমি বাহিৰৰ পৰাই আমি ভিতৰত যিসমূহ আলোচনা সেইসমূহ আলোচনা কিছু সবিশেষ আমি জানিবলৈ দিছোঁ। আমি কিছু সময় অপেক্ষা কৰি আমি আৰু সবিশেষ কাম এই দৰ্শকসকলক আমি দি যাবলৈ চেষ্টা কৰিম কন্যাধাৰৰ পৰা। নিশ্চয়কৈ অভিজিত, আৰু এটা প্ৰশ্ন উত্থাপিত হৈছে যে বিভিন্ন সময় দেখা পোৱা গৈছে ৰাজ্য চৰকাৰ বহুকেইটা বিভাগত বিভিন্ন দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছে, এই সন্দৰ্ভত আলোচনা হোৱাৰ সম্ভাৱনা আছে নেকি এই বৈঠকত? চাওক, দালালক নাকেলাবলৈ মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ নিৰ্দেশ দিছে। ইতিমধ্যে দেখা গৈছে যে মাটিৰ দালালসকলকো গ্ৰেপ্তাৰ কৰা হৈছে। গতিকে বিভাগৰ কোনো বিষয়া যাতে দুৰ্নীতিত লিপ্ত হ'ব নোৱাৰে, বিভাগৰ কোনো বিষয়া যাতে দুৰ্নীতিত যিসকল দালাল লিপ্ত হয় সেইসকল দালালৰ জৰিয়তে যাতে কোনো ধৰণৰ আঁচনি প্ৰৱৰ্তন নকৰে, স্পষ্টভাৱে যাতে মন্ত্ৰী, জিলা উপায়ুক্ত আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে সেই কাম কাজসমূহ হয়, কোনো মধ্যভোগীয়ে যাতে কোনো ধৰণৰ ধন আত্মসাত কৰিব নোৱাৰে, গতিকে এইসমূহ দিশটো মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ চাব। আৰু আঁচনিসমূহ ৰূপায়ণৰ ক্ষেত্ৰত দেখা যায় যে বহু দালাল আচলতে জড়িত হৈ পৰে, যাৰ পৰিৱৰ্তে দেখা যায় যে যিসকল হিতাধিকাৰী হিতাধিকাৰীসকলে সেই আঁচনি লাভ নকৰে, বা যিসমূহ বৃহৎ প্ৰকল্পৰ যিসমূহ কাম কাজ সেইসমূহ কাম কাজ আচলতে সাধাৰণ লোকৰ বাবে নহয়। কাৰণ মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে যে আঁচনিসমূহ যাতে সাধাৰণ লোকৰ বাবে প্ৰৱৰ্তন হয়, কোনো মধ্যভোগীয়ে যাতে লুটপাট কৰিব নোৱাৰে, এইসমূহ দিশটো মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে চাইছে। আৰু দালালক নাকি লগাবলৈ কোনো এটা বিভাগত যাতে দালালে যাতে স্পষ্টকৈ জড়িত হৈ পৰিব নোৱাৰে, কোনো মন্ত্ৰীয়ে যাতে হস্তক্ষেপ নকৰে, কাৰণ আঁচনিসমূহৰ যিসমূহ কাম কাজ এইসমূহ কাম কাজ যাতে সাধাৰণ লোকৰ বাবে হয়, সাধাৰণ লোকৰ হিতৰ বাবে হয়। গতিকে পাঁচ বছৰত আৰু কি কি কাম কাজ কৰিব পাৰি, সাংসদসকলৰ যিহেতু বেছি সময় নাই, গতিকে কেন্দ্ৰীয় চৰকাৰৰ যিসমূহ আঁচনি সেইসমূহ আঁচনি যাতে প্ৰৱৰ্তন কৰিব পৰা যায়, সেইসমূহ আঁচনি যাতে সাধাৰণ লোকে লাভ কৰে, এইসমূহ দিশটো চালি জাৰি চাব। আৰু যিহেতু লয় আইনৰ দৰে কেইবাটাও বিষয় আছে, গতিকে আইন শৃংখলা যিহেতু কেইবাটাও দিশ আছে, সেইসমূহ দিশ মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ আজি চাব। আৰু বিশেষকৈ দালাল লাজ বন্ধ কৰা মুখ্যমন্ত্ৰীয়ে যিটো হুংকাৰ প্ৰদান কৰিছে, সেইটো মুখ্যমন্ত্ৰীয়ে যাতে বাস্তৱত ৰূপায়িত কৰিব পাৰে তাৰ বাবে মুখ্যমন্ত্ৰীয়ে চালি জাৰি সমগ্ৰ বিষয়টো চাব। আৰু কমিশ্যনৰ অংক যিহেতু আহি পৰে, কমিশ্যনৰ অংকটো যাতে সম্পূৰ্ণৰূপে বন্ধ কৰিব পৰা যায় বিভাগীয় ফালৰ পৰা, গতিকে সেই দিশটো মুখ্যমন্ত্ৰীয়ে চালি জাৰি চাব। আৰু এক গুৰুত্বপূৰ্ণ বৈঠক আমোলা মন্ত্ৰীসকলৰ সৈতে মুখ্যমন্ত্ৰীয়ে নিজে বহিব। ভাৰ্গৱ, নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত অভিজিত। আৰু টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ, আজি গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব কইনাধাৰাৰ অতিথিশালাত, য'ত নেকি পাঁচ মাহৰ ৰিপৰ্ট কাৰ্ড দাখিল কৰিব লাগিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত। আৰু ইতিমধ্যে সম্পূৰ্ণ প্ৰস্তুতি হৈ গৈছে, আৰু এই বৈঠকতে সকলো বিভাগৰ কোন মন্ত্ৰীয়ে কি কাম কৰিলে সকলোবোৰ চালি জাৰি চাব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই বৈঠকত মন্ত্ৰী, বিধায়ক, সাংসদ সকলো উপস্থিত থাকিব, আৰু নিশালৈকে চলিব এই গুৰুত্বপূৰ্ণ বৈঠক।